নমস্কার বন্ধু বান্ধবী সকল, অল জবস ইনফরমেশন চ্যানেলে স্বাগতম জানাইছো। এনচিইআরটিত বহুতো পদ ওলাইছে, আবেদন প্রক্রিয়া কেনেকুৱা হ'ব, কেনেকুৱা এই আবেদন কৰিব লাগিব সকলো বিষয়ে এই ভিডিওত আলোচনা কৰিম। স্ক্ৰিপ্ট নকৰাকৈ চাই থাকক আৰু পৰৱৰ্তী ভিডিঅ' পাবৰ কাৰণে অল জবস ইনফরমেশন চ্যানেলটো সাবস্ক্রাইব কৰিব আৰু পাশত থকা বেল আইকনটো অন কৰি ৰাখিব। তো চাই লওক, এনচিইআরটিত বহুতো পদ ওলাইছে, তাৰ বাবে কি কি কোৱালিফিকেশ্যন লাগে এয়া চাই লওক। ছিনিয়ৰ টেকনিকেল কনচালটেণ্ট পোষ্ট ওলাইছে দুটা, চেলাৰী হ'ব 60,000 টকাকৈ আৰু কোৱালিফিকেশ্যন লাগে মাষ্টাৰ ডিগ্ৰী ইন কম্পিউটাৰ চায়েন্স। তাৰপিছত ওলাইছে টেকনিকেল কনচালটেণ্ট পোষ্ট ওলাইছে 10টা, চেলাৰী হ'ব 45,000 পাৰ মান্থ আৰু কোৱালিফিকেশ্যন লাগে মাষ্টাৰ ডিগ্ৰী ইন কম্পিউটাৰ চায়েন্স। আৰু 3 নম্বৰত ওলাইছে ডাটা চায়েন্স স্পেচিয়েলিষ্ট, পদ আছে দুটা, চেলাৰী হ'ব 45,000 টকাকৈ আৰু কোৱালিফিকেশ্যন লাগে মাষ্টাৰ ডিগ্ৰী ইন ডাটা চায়েন্স। ডাটা এনালাইষ্ট, ডাটা মেনেজমেণ্ট এণ্ড এনালাইচিছ ৰিপৰ্টিং, পদ আছে দুটা, চেলাৰী 45,000 টকাকৈ, কোৱালিফিকেশ্যন লাগে মাষ্টাৰ ডিগ্ৰী। মোবাইল এপ স্পেচিয়েলিষ্ট, পদ আছে দুটা, চেলাৰী 45,000 টকাকৈ, কোৱালিফিকেশ্যন বেচেলাৰ ডিগ্ৰী মাষ্টাৰ ডিগ্ৰী ইন IT কম্পিউটাৰ চায়েন্স কম্পিউটাৰ এপ্লিকেশ্যন। গ্ৰাফিক ডিজাইনাৰ, পদ আছে 3টা, চেলাৰী 35,000 টকাকৈ, কোৱালিফিকেশ্যন মাষ্টাৰ ডিগ্ৰী ইন ডিজাইন মাল্টিমিডিয়া ভিজুৱেল আৰ্ট গ্ৰাফিক্স ইত্যাদি। একাউণ্টেণ্ট, পদ আছে 1টা, চেলাৰী 35,000 টকাকৈ, কোৱালিফিকেশ্যন গ্ৰেজুৱেট পোষ্ট গ্ৰেজুৱেট। অফিচ এছিষ্টেণ্ট, পদ আছে 1টা, দৰমহা 25,000 টকাকৈ, কোৱালিফিকেশ্যন গ্ৰেজুৱেশ্যন পোষ্ট গ্ৰেজুৱেট ইন এনি ডিচিপ্লিন।